বাৰে বাৰে প্ৰেমত পৰো তোমাৰ ধুনীয়াৰ দুচকুৰ পৰিৱৰ্তে তোমাৰ হৃদয়ৰ, তোমাৰ ধুনীয়া হাঁহি আৰু ঘন চুলিৰ পৰিৱৰ্তে তোমাৰ ফুফলা যেন সৰলতাৰ। মই যে কিদৰে সুখী হৈ উঠো গোপনে গোপনে, লিখি পেলাও তোমাৰ নাম দেৱালত, হোৰ্ডিং আৰু কিতাপৰ আখৰ ভৰা পাতত, ব্ৰডকাষ্ট কৰোঁ তোমাৰ নাম ইথাৰৰ শূন্যতাত, আৰু দৰ্শন কৰোঁ মোৰ ভাৱনাৰ টেলিভিছনত। সুখী হ'বলৈ তুমি মোক অনুপ্ৰাণিত কৰা। তোমাৰ সান্নিধ্য বিচাৰি মই বুৰঞ্জীৰ বুকুলৈ গুচি যাওঁ। তুমি যেন যুদ্ধৰ ঘোঁৰা চেকুৰাই গুচি যোৱা সমুদ্ৰৰ পাৰত মই জিকমিক বালিৰ ওপৰেদি খোজ কাঢ়োঁ। তুমি যেন শংখ বিচাৰি ফুৰা ছোৱালীজনী হোৱা, মই নিচিনিও চিনি পাওঁ তোমাক। তোমাৰ সৰলতা তোমাতকৈও ধুনীয়া। মই উপাৰ্জনহীন কবি প্ৰণৱ কুমাৰ, তোমাৰ ভালপোৱাৰে চহকী হ'ব খোজোঁ, তোমাৰ হাতত ধৰি যুঁজিব খোজোঁ, গুচি যাব খুজিও মই ৰৈ যাব খোজোঁ তোমাৰ সাহচৰ্যত। এই চহৰ মোৰ ভাল নালাগে, মোৰ ভাল লগা লেচেৰি হৈ জিলিকি আছে গাঁৱৰ বাটত। ব'লা বুটলুগৈ, বুটলি আনোগৈ সোপাকে, প্লিজ ভুল নুবুজিবা। সুখ কি মই নুবুজো, বুজি নাপাওঁ দুখৰ খেতিপথাৰ চহ কৰি সুখৰ কঙাল কৃষক। তোমাতকৈ ধুনীয়া তোমাৰ সৰলতা, জ্বলন্ত এখন নগৰৰ দৰে মোৰ হৃদয়। সুখী হ'বলৈ তুমি মোক সংগ দিয়া। ধন্যবাদ।